শুদ্ধ নাটকখনত যুঁজি আছো মই বিচাৰি ফুৰিছো আজি কি কৰিম মই কোনে দিব সঁহাৰি কোনে দিব মাত চাৰিওফালে দেখো মাত নিজৰে ঘাট নিজে নিজে কৰিবি নিজে ভাবিবি ঘৰত সুধিলে এনেকে কয়বে কোনো নলয় কাৰো জীৱনৰ ৰিক্স ভাবি ললো আজি পৰা নিজে কৰিম ফিক্স মোৰ জীৱন এটা বেকাৰ বে এই গাই দিছো না বেকাৰী জীৱনৰ নাই একো লক্ষ্য পঢ়া এৰি কৈ গলো জয়িত ঘৰত পঢ়াৰ আশা দি মোবাইল এটা লৈ ভাবিছিলো বহুত কিবা কিবি কৰিম গৈ আছো কিমান দূৰ পাৰো নাজানো ভাবি গুণি থাকোঁতে মোৰ সময়বোৰো গৈ আছিল হাতত টকা নাছিল বাবে জানাই হাতত টকা নাথাকিলে কি হয় নেলাগে মোৰ টকা পইচা নিবিচাৰো গাড়ী সেইখিনি মোৰ মাথা আছে কিমান মই দামী হাতত থকা মোবাইলটো মোৰ অতিকৈ মৰমৰ দিন ৰাতি সপোন দেখো সিয়ে মোৰ জীৱনৰ চনতে বাগৰি ৰাতি দিন পাৰ হ'ল ঘৰত ভাবে সকলোৱে কিহৰে পাগল হ'ল মানে সকলোৰে মনত এটাই থাকে এই ল'ৰাটো পাগল হ'ল কাৰ কথা শুনিবি কাক তই বুজাবি বুজাবলৈ গ'লে তোৰ মাথা যাব চুটকি মানে এই গানটো আচল উদ্দেশ্যটো ইয়াতে আছিলে কৈ দিছোঁ শুনা দুখীয়া ঘৰৰ ল'ৰা মই সপোন বহুত বাকী পঢ়া শুনা নকৰি মই নিজে ল'লো গতি নাজানো মই নুবুজো মই বিলাতীৰ ভাষা এইফালে চাবলৈ গ'লে কিন্তু মা দেউতা নহয় জগৰীয়া য়েছ সেই সময়ত আছিলোঁ মই এটা মোৰ বাপেক এতিয়া কেলা মৰি আছোঁ কোনে ল'ব মোৰ হেৰেক এতিয়া চাবি কিছুমানে কমেণ্ট দিব আহিব এইটো তই ৰেপ চং লিখিছ নিজে লিখিছোঁ প্ৰথম গাইছোঁ ভুল হ'লে কবি মনৰ মাজত থকাখিনি কৈ দিলোঁ আজি বাকীবোৰৰ এপাক চাই মোৰো এটা মন আছিল কলম আৰু কাগজতে সপোনবিলাক ৰৈ আছিল Loxy.